মই আজি একদম এটা সৰু আৰু সিম্পল ৰেচিপি আপোনালোকক আজি বনোৱাই দেখাম যেটো আপোনালোকে সহজে বনাব পাৰিব আৰু যদি ঘৰত কেতিয়াবা আমি নাথাকো লৰা ছোৱালীক থৈ যাওঁ তেতিয়া এই লৰা ছোৱালীও এই ৰেচিপিটো বনাই খাব পাৰিব তেতিয়া হলে বলক ফ্ৰেন্ড এই সিম্পল ৰেচিপিটো মই আপোনালোকৰ ওচৰত লৈ আনিছো আৰু দেখাও ইয়াত মই কি ব্যৱহাৰ কৰিছো আপোনালোকে মোৰ ভিডিওটো সম্পূৰ্ণকৈ চাব স্কিপ নকৰাকৈ ভাল লাগে সাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু এটা ধুনীয়া কমেন্ট কৰিব বলক ভিডিওটো আৰম্ভ কৰো ফ্ৰেন্ড ফ্ৰেন্ড মই এয়া কেৰাহী এটা মিঠা তেল গৰম হ'ব দিছো অকমান তেল খৰকৈ দিছো কাৰণ তেল এইটো যেটো ৰেচিপি মই বনাই আছো অকমান তেল খৰকৈ দিলে খাই সোৱাদ হ'ব এনে আপুনি ৰিফাইনেদিও বনাব পাৰে যদি আপুনি মন কৰে এয়া মই তেলখিনি গৰম হোৱাৰ পিছত শুকান জিৰা দিলো গোটা জিৰা তাৰ পিছত মই সৰু মই জলকীয়া কাটি দিছিলো যদি আপোনালোকে জলকীয়া নাখায় বা সৰু লৰা ছোৱালীৰ কাৰণে বনাই আছে আপোনালোকে জলকীয়াটো স্কিপ কৰিব পাৰে ইয়াৰ পিছত মই সৰুকে পিয়াজ কাটি দিলো ফ্ৰেন্ড পিয়াজখিনি আৰু জলকীয়াখিনি ভালকে অকমান ভজাৰ পিছত মই ইয়াত শুকান মছলা অকমান মিক্স কৰিম আপোনালোকে চাই থাকক মই কি মিক্স কৰিম ফ্ৰেন্ড মই ইয়াত শুকান গোটা জিৰা দিছিলো তাৰ পিছত দিছিলো নিমখ জলকীয়া পিয়াজ আপোনালোকে দেখিছে কম পৰিমাণে দিছো সকলো বস্তু ইয়াৰ পিছত মই ফ্ৰেন্ড আদা নহৰুৰ পেষ্ট দিম অকন তাৰ পিছত মই ধনিয়া গুৰি দিম আৰু দিম মই ফ্ৰেন্ড অকনমান কাশ্মীৰী ৰঙা জলকীয়া ৰংটোৰ কাৰণে মই অকনমান দিম কাৰণ ৰংটো দেখিবলৈ ধুনীয়া হয় সেই কাৰণে মই অকনমান কাশ্মীৰী ৰঙা জলকীয়া দিছিলো যেটো জ্বলা নহয় জ্বলা নোহোৱাটো দিব আপোনালোকে তাৰ পিছত আপোনালোকে ভালদৰে ফ্ৰেন্ড ভালকে ভাজিব ভাজি যেতিয়া আদা নহৰুৰ গোন্ধটো নাইকিয়া হ'ব ফ্ৰেন্ড আপোনালোকে ইয়াৰ পিছত অকনমান ধনিয়া গুৰি জিৰা গুৰি আপোনালোকে কম পৰিমাণে এচামুচ সৰু চামুচেৰে আপোনালোকে ইয়াত মিহলি কৰিব মই এচামুচ সৰু চামুচেৰে কাশ্মীৰী লাল মিৰ্চ মই ব্যৱহাৰ কৰিলো যেটো আসলতে জ্বলা নহয় ৰঙৰ কাৰণে মই ব্যৱহাৰ কৰিলো আপোনালোকে যদি বেয়া পায় স্কিপ কৰিব পাৰে ফ্ৰেন্ড এতিয়া মই ইয়াত মিক্স কৰিম 1 কাপ ফেটি লৈ দৈখিনি দিলে বহুতে ধুনীয়া কালাৰ হয় আৰু এটা ধুনীয়া এটা গ্ৰেভি হ'ব এয়া মই অকমান ধনিয়া গুৰি ছটিয়াই দিলো এচামুচ এইখিনি মছলা মই ভালদৰে সম্পূৰ্ণকৈ ভাজিম ফ্ৰেন্ড মছলাখিনি অকমান ভালকৈ ভাজিব লাগিব ভালকৈ যদি আমি মছলাখিনি ভালকৈ ভাজি নলও তেতিয়া অকমান হয়তো গোন্ধ থাকিব নহয় মছলাৰ বা আদা নহৰু এইখিনি মই খুব ভালকৈ ভাজি লৈ মই 1 কাপ দৈ ফেটি লৈ ইয়াত মিহলি কৰিলো খাবলৈ বহুতে টেষ্টি হয় ফ্ৰেন্ড দৈখিনি ফেটি লৈ আপুনি অকমান সময় ভালকৈ লৰাই থাকিব লাগিব ভালকৈ মছলাৰ লগত যেতিয়ালৈকে দৈখিনি মিহলি হৈ নাযায় ফ্ৰেন্ড তেতিয়ালৈকে আপোনালোকে মছলাখিনি ভালকৈ ভাজিব লাগিব সম্পূৰ্ণ মিহলি হৈ যাব লাগিব সেই কাৰণে মই ইয়াত পানী অকমান মিক্স কৰিম আপুনি 1 গিলাস মান মিক্স কৰিব পাৰে যেহেতু অকমান মই গ্ৰেভি নিচিনাকৈ বনাম ইয়াত আপুনি এইটো ৰেচিপি আপুনি চাউলৰ লগতো খাব পাৰে বা ৰুটিৰ লগতো খাব পাৰে বহুতেই সোৱাদ হয় ইয়াৰ পিছত বলকচোন মই ইয়াত মিহলি কৰিবৰ কাৰণে আনফালে এখন টাৱাত মই কি কৰি আছো আপোনালোকে চাওকচোন ফ্ৰেন্ড এখন টাৱা ললো যিখন শুকান টাৱা তাত তেল মিক্স নকৰিব তাত মই এতিয়া পাপৰ হেকিম ইয়াত আপুনি পাপৰ নিজৰ আন্দাজ মতে দিব বেছিকে নিদিব খুব বেছি যদি দিয়ে আপুনি তিনিগুটি খাবলৈ টেষ্টি হয় আপোনালোকে ট্ৰাই কৰিব আৰু যদি ভাল লাগে মোৰ এই ৰেচিপিটো নিশ্চয় শেয়াৰ কৰিব এয়া মই ফ্ৰেন্ড ইয়াত 3খন পাপৰ লৈছিলো সম্পূৰ্ণ মই যেটো গ্ৰেভি বনাইছো তাত মই দিম ইয়াত প্ৰথমে মই 4 ভাগ কৰি ললো পাপৰখিনি এই 4 ভাগ কৰাৰ পিছত মই এই পাপৰখিনি এতিয়া মই এই গ্ৰেভিখিনি দি দিম বহুতে ধুনীয়া কালাৰ হৈছে ফ্ৰেন্ড দেখিছেনে খুব ধুনীয়াকৈ উতলিবলৈ ধৰিছে
আৰু কালাৰটো দেখিছেনে খাওঁ খাওঁ লাগিছে নহয় জানো এতিয়া মই ইয়াত মিক্স কৰিম ফ্ৰেণ্ড এই পাপৰখিনি পাপৰখিনি দি অকণমান উতল অহাৰ লগে লগে আপুনি জালুকৰ গুড়ি অকণমান ছটিয়াই দিব খাবলৈ বহুতেই সোৱাদ হয় আচলতে আপুনি যদি বিচাৰে আপুনি অকণমান প্ৰথমতে আপুনি যেতিয়া আমি পিঁয়াজ আৰু জলকীয়া ভাজিছিলোঁ তেতিয়া কম পৰিমাণে অকণমান আপুনি হিঙো দিব পাৰে যদি আপুনি বিচাৰে হিংটো দিলে ধুনীয়া এটা গোন্ধ ওলায় আৰু খাবলৈও ভাল আৰু হজম হোৱাটো আপোনাৰ সহায় কৰে গতিকে ফ্ৰেণ্ড মোৰ গ্ৰেভিটো হৈ গৈছে আপোনালোকে দেখিছেনে ফ্ৰেণ্ড মোৰ খাব ইচ্ছা তেনেকৈ আপোনালোকে খাব পাৰিব ফ্ৰেণ্ড মোৰ ভিডিঅ'টো কেনেকুৱা লাগিলে নিশ্চয় জনাব আৰু ভিডিঅ'টো আপোনালোকে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব মই যিকোনো ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকৰ কাষত আহিব আকৌ এটা নতুন ভিডিঅ'ত লগ পাম আজিলৈ আহোঁ বাই বাই আপোনালোকে নিজৰ খুব ধ্যান ৰাখিব কাৰণ কৰোনা মহামাৰী পুনৰ আহিছে আমি নিজৰ ধ্যান নিজে ৰাখিব লাগিব লগতে আমাৰ পৰিয়ালৰ নহয়নে ফ্ৰেণ্ড গতিকে আপোনালোকে সুস্থ হৈ থাকক এয়ে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আজিলৈ আহোঁ ফ্ৰেণ্ড বাই বাই